नमस्कार, मैं डॉक्टर कबिता लस्कर शुभ नारी सकुके स्वागत जाना। आज गम्भीर अथच खुबे जरूरी विषय लै पे आपलोर आलोचना करम सार्वाइकल कैंसर स्क्रीनिंग। आपलोके जाने ने भारतवर्षत सार्वाइकल कैंसर महिला क्षेत्र एटा खुबे कमन कैंसर। सार्वाइकल कैंसर विषय कहार आगते आहक आमी बुझो सर्विक्स कोड। एक सर्विक्सले मन करिब महिलासকলৰ জৰায়ু মানে ইউটেৰাছৰ এটা পার্ট যেটো আমি ভেজাইনা দি চাব পাৰো আৰু ফিল কৰিব পাৰো সেই পার্টটোক সার্ভিক্স বুলি কোৱা হয়। আৰু সার্ভিক্সটোত এটা এনেকুৱা এটা পার্ট এটা আছে যেটো ট্ৰানজিচন জোন বা ট্ৰান্সফৰমেশ্বন জোন বুলি কোৱা হয়, যেটো কনষ্টেণ্টলি সেলছ বিলাক বা কোষ বিলাক চেঞ্জ হৈ থাকে। আৰু সার্ভাইকেল কেন্সার বা সার্ভিক্সৰ কেন্সার সাধাৰণতে এই জোনটোতে হয়। সার্ভাইকেল কেন্সার হওয়ার কারণ বহুত কিটাই আছে, কিন্তু তার মাজতে সবচেয়ে ইম্পর্টেন্ট কারণটা হল এবিধ ভাইরাসের সংক্রমণ, হিউম্যান পেপিলোমা ভাইরাস। অকল করোনায় মারাত্মক ভাইরাস নহয় এই পৃথিবীর, এইটো এটা ভাইরাস আছে যেটা মহিলাসকলের সার্ভিক্সত ক্যান্সার করে। সাধারণত 70% কেসেসত দেখা যায় যে এইটো এই ভাইরাসের সংক্রমণের কারণে হয়। এই ভাইরাসের বহুত কিটা প্রজাতি আছে, প্রায় 100টা প্রজাতি আছে, কিন্তু তার ভিতর যেটো আপনার 16 নাম্বার 16 আর নাম্বার 18 সেইটো সাধারণত বেশিকে সার্ভাইকেল ক্যান্সার করা দেখা যায়। এই সংক্রমণটা সাধারণত শারীরিক সম্পর্কর দ্বারা বা কেতিয়াবা এনেও হয়, আর ম্যাক্সিমাম মহিলাসকলের দেখা যায় যে এইটো নিজে নিজে ভাল হয়ে যায়। কিন্তু তার মাজতে কিছুমান মহিলার কি হয়, এই সংক্রমণটা থাকি যায় দেহত, আর তারপর সি কিছু এনেকা ধরনের চেঞ্জেস আনে সার্ভিক্সত, যেটোর কারণে পাছলে গিয়ে সেইটো সার্ভাইকেল ক্যান্সারত পরিবর্তিত হয়। আৰু কিছুমান কাৰণ আছে, যেনে ধৰি লওক সৰুতে শাৰীৰিক সম্বন্ধ স্থাপন কৰা বা এজনতকৈ বেছি পুৰুষৰ লগত শাৰীৰিক সম্বন্ধ স্থাপন কৰা, খুব সৰুতে শিশু জন্ম দিয়া বা বহুকেইজন শিশু জন্ম দিয়া, আৰু 40ৰ ওপৰৰ বয়সৰ মহিলাসকলৰ ক্ষেত্ৰতো এই কেঞ্চাৰটো বেছিকৈ হোৱা দেখা যায়। চাৰ্ভাইকেল কেঞ্চাৰটোত সাধাৰণতে কি হয়, প্ৰথম অৱস্থাত ইমান একো চিম্পটমছ দেখা পোৱা নাযায়, আর যেতিয়া সিমটমস দেখা দিয়ে তেতিয়া সাধারণত বহুত দেরি হয়ে যায়। আপনাদের জানেনে প্রত্যেক 8 মিনিটের ভিতর আমার ভারতবর্ষত এগারী মহিলা এই ক্যান্সারটার কারণে মৃত্যুর মুখত পড়ে। আর তাতক আচরিত কথা কি জানেনে, যে এই একটা টোটালি প্রিভেন্টেবল ক্যান্সার। কিছু টেস্টর জড়িয়ে আমি সার্ভাইকেল ক্যান্সারটা একেবারে আর্লি স্টেজত বা ক্যান্সারলে পরিবর্তিত হওয়ার আগতেই যেখানে চেঞ্জেস আহে সেইটো স্থিতিতে আমি এইটো ধৰা পেলাব পাৰোঁ আৰু তাৰ অনুযায়ী ট্ৰিটমেণ্ট লৈ পেলাই হাত সাৰিব পাৰোঁ। নহয় জানো এইটো খুবেই আচৰিত কথা, কিন্তু আপোনালোকৰ মাজত কেইগৰাকী মহিলাই এইটো কথা জানে বা এই টেষ্টটো কৰিছে? গতিকে সেইকাৰণে হয়তো ভাৰতবৰ্ষত যিহেতু আমাৰ মহিলাসকলৰ এই টেষ্টবিলাকৰ প্ৰতি সজাগতা নাই, মৃত্যুৰ হাৰ এই কেঞ্চাৰটোৰ কাৰণে খুবেই বেছি। আমাৰ হাতত দুই ধরনের টেস্ট আছে, যেটোর সহায়ত আমি এই সার্ভাইকেল ক্যান্সারটা একেবারে আর্লি স্টেজত বা তাতক আগতে ধরা পেলাব পাৰোঁ। এটা হল পেপ টেস্ট বা পেপসমিয়ার, আর সেকেন্ডটো হল এইচপিভি ডিএনএ টেস্ট। পেপ টেস্টটো সাধারণত 21ৰ পৰা 65 বছৰৰ ভিতর মহিলাসকলে কৰিব লাগে, আর এইচপিভি ডিএনএ টেস্টটো 30 বছৰ বা 65 বছৰ বয়সলে, বা যদি 21 বছৰ তেওঁলোকৰ শাৰীৰিক সম্বন্ধ স্থাপন হোৱা নাই, শাৰীৰিক সম্বন্ধ স্থাপন হোৱাৰ 3 বছৰ পিছৰ পৰা এই টেষ্টটো কৰিব লাগে ৰেগুলাৰলি। পেপ টেষ্টটো 3 বছৰৰ মূৰে মূৰে কৰিব লাগে আৰু এইচপিভি ডিএনএ টেষ্টটো 5 বছৰৰ মূৰে মূৰে, বা কেতিয়াবা এইচপিভি ডিএনএ টেষ্ট আৰু পেপ টেষ্টটো দুয়োটা একেলগে কৰিব পাৰি, আৰু তেতিয়া এই দুইবিধ টেষ্ট 5 বছৰৰ মূৰে মূৰে ৰিপিট কৰি থাকিলেই হ'ল। কিছুসকল মহিলা যাৰ ধৰি লওক এইচআইভি আছে, স্মোকিং কৰে বা যাৰ আগতে এবনৰ্মেল টেষ্ট আছে বা আগতে সার্ভাইকেল ক্যান্সার হয়েছে, যিসকল কিডনি ট্রান্সপ্লান্ট আছে, যিসকল ইমিউনো কম্প্রোমাইজ, যাৰ দেহৰ প্ৰতিৰক্ষা শক্তিটো যথেষ্টখিনি কম হৈ আছে, বহুত বছৰ ধৰি ষ্টেৰইডছ খাই আছে কিবা কাৰণত, তেওঁলোকৰ ক্ষেত্ৰত কিন্তু এই টেষ্টটো 3 বছৰ আগতে কেতিয়াবা 6 মাহৰ মূৰত বা কেতিয়াবা 12 মাহৰ মূৰে মূৰে ৰিপিট কৰিব লাগে। আৰু কিছু সংখ্যক মহিলাই এই টেষ্টটো কৰিব নকৰিলেও হ'ল, যেনে ধৰি লওক যাৰ
কিবা কাৰণত ইউটেৰাছটো এলং উইথ চাৰ্ভিক্স জৰাইটো হতে চাৰ্ভিক্সটো উঠাই দিয়া হৈছে কিবা কাৰণত বা আপোনাৰ 65 বছৰ পূৰা হৈ গৈছে আৰু আপুনি ৰেগুলাৰলি টেষ্ট কৰি আছে যোৱা 10 বছৰত যিটো কনচেকিউটিভলি আপোনাৰ 3টা টেষ্ট নৰ্মেল আহিছে বা যদি আপুনি অকল HPV DNA টেষ্ট কৰিছে তেনেহ'লে যোৱা 10 বছৰত আপোনাৰ 2টা টেষ্ট নৰ্মেল আহিছে তেওঁলোকেও এইটো নকৰিলে হ'ব কিন্তু কিছুমান মহিলা যাৰ ধৰি লওক 65 বছৰ হৈ গৈছে কিন্তু কেতিয়াও এই টেষ্টটো আগতে কৰা নাই তেওঁলোকে কৰিব লাগিব আৰু যদি ধৰি লওক আপোনাৰ 65 বছৰ হৈছে কিন্তু 60 বছৰ বয়সৰ পিছতো আপুনি এবাৰো টেষ্ট কৰা নাই তেতিয়াও আপুনি এই টেষ্টটো কৰিব লাগিব এই টেষ্টটো সাধাৰণতে একেবাৰে পেইনলেছ বুলি ক'ব পাৰি খুব কম সংখ্যক মহিলাৰ অকণমান ডিছকমফৰ্ট লেভেল এটা আহে তাকো নিজৰ ভয়ৰ কাৰণেহে বুলি ক'ম মই বেছিকৈ কাৰণ এই টেষ্টটোত কেতিয়াও একো কাটা চিঙা বেজি দিয়া একো ধৰণৰ বস্তু নহয় আপোনাক খালি চুব একেবাৰে সহজ টেষ্ট এইটো আৰু তাৰ কাৰণে বিশেষ একো প্ৰিপেৰেশ্যনৰ দৰকাৰ নাই আপুনি দৈনন্দিন জীৱনত যেনেদৰে আছে ব্যস্ত হৈ ঠিক তেনেধৰণে আপুনি আহিলে ডক্টৰ গাইনকোলজিষ্টৰ ওচৰত আপোনাৰ খুব বেছি 5 মিনিট বা 10 মিনিট লাগিব টেষ্টটো কৰোঁতে আৰু তাৰপিছত আপুনি একো ৰেষ্ট্ৰিকশ্যনৰ দৰকাৰ নাই একো খোৱাৰ ৰেষ্ট্ৰিকশ্যনৰ দৰকাৰ নাই একো খোজকাঢ়াৰ ৰেষ্ট্ৰিকশ্যনৰ দৰকাৰ নাই দৈনন্দিন আপুনি যি কাম কৰে তাৰ মাজলৈ আপুনি ঘূৰি যাব পাৰিব মাত্ৰ কেইটামান কথা মনত ৰাখিব যে এই টেষ্টটো কৰাৰ 2-3 দিনমান আগতে শাৰীৰিক সম্বন্ধ স্থাপন কৰিব নালাগে যদি আপুনি কিবা ভেজাইনেল ক্ৰীম বা কিবা দৰৱ কিবা পাউডাৰ জাতীয় কিবা বস্তু যদি ইউজ কৰি আছে সেই বস্তুটো নলগাব আৰু এই স্ক্ৰিনিং টেষ্টটো সাধাৰণতে মাহৰ মাজভাগত কৰা হয় মাহেকীয়া হৈ উঠাৰ পিছত এইটো মাহেকীয়াৰ সময়তো কৰিব পাৰি কিন্তু ভাল ৰিপৰ্ট আহিবৰ কাৰণে সাধাৰণতে আমি মাহেকীয়াৰ মাজভাগত এই টেষ্টটো কৰাৰ পৰামৰ্শ দিওঁ এতিয়া আহোঁ কি কৰা হয় আচলতে এই টেষ্টটো এই টেষ্টটো নিজে কৰিব নোৱাৰি গতিকে এগৰাকী গাইনকোলজিষ্টৰ সহায়ত আপুনি এই টেষ্টটো কৰাব লাগিব কঁকালৰ পৰা নিম্ন অংশৰ আপোনাৰ কাপোৰখিনি আপুনি খুলিব লাগিব আৰু এনেধৰণেৰে এখন বিছনাত থিয় হ'ব লাগিব পেপ টেষ্টটো যদি অকলে কৰা হয় তেতিয়া প্ৰথমতে চাৰ্ভিক্সটো এনেধৰণেৰে এক্সপ'জ কৰি লোৱা হয় এবিধ ইনষ্ট্ৰুমেণ্টৰ দ্বাৰা এইটো একেবাৰে সৰু ইনষ্ট্ৰুমেণ্ট ভেজানাত ধুনীয়াকৈ সোমাই যায় এইটো কাস্কোছ ভেজাইনাস স্পেকুলাম বুলি কোৱা হয় এইটো মুখখন এনেকৈ মেল খুৱাই দিলে চাৰ্ভিক্সটো ধুনীয়াকৈ দেখা পোৱা হৈ যায় আৰু তাতে এডাল সৰু ব্ৰাছ সোমোৱাই পেলাই ভিতৰৰ টিচুখিনি আমি এনেকৈ উলিয়াই আনো উলিয়াই আনি পেলাই এডাল স্পেটুলা এডাল কাঠৰ চামুচৰ নিচিনা এবিধ বস্তু আছে সেই বস্তুটো চাৰ্ভিক্সৰ মুখখনত এনেধৰণে স্ক্ৰেপ কৰি দিয়া হয় স্ক্ৰেপ কৰি পেলাই তাৰ যিখিনি টিচু লাগি আহে সেইখিনি এটা বিশেষ ধৰণৰ লিকুইডৰ মাজত আমি সংৰক্ষিত কৰি মাইক্ৰস্কোপৰ আণ্ডাৰত আৰু এগৰাকী ডক্টৰ তেওঁ পেথলজিষ্ট হয় তেওঁ এনেকৈ চাই পেলাই এইটো ডিচাইড কৰিব যে আপোনাৰ চাৰ্ভিক্সত এনেকুৱা ধৰণৰ কিবা এবনৰ্মেল টিচু আছে নেকি HPV DNA টেষ্টটো প্ৰায় এনেকৈ ধৰণেৰে কৰে একেধৰণৰ এক্সপ'জাৰে লাগে আপোনাক আৰু একেখিনি ধৰণৰ এডাল সৰু ব্ৰাছেদি এনেদৰে টেষ্টটো লোৱা হয় আৰু লৈ পেলাই মাইক্ৰস্কোপৰ আণ্ডাৰত পৰীক্ষা কৰা হয় এই টেষ্টটো কৰিলে সাধাৰণতে পেইনফুল একেবাৰে নহয় কিন্তু যদি আপুনি ভয় খাই আছে গাটো টান কৰি দিছে তেতিয়াহ'লে অলপমান ডিছকমফৰ্ট লেভেল কিছুমান মহিলাক অনুভৱ কৰে আপুনি নিজে ভাবি চাওক আপুনি যদি বেজি এটা ল'বলৈ গৈ আছে আৰু বেজিটো লওঁতে যদি আপুনি ভয়ত একদম কোচ খাই পেলাই হাতখন টান কৰি দিছে তেতিয়া বেজি দিয়াজনৰো জোৰ লাগিব আপুনিও কষ্টটো বেছি পাব ঠিক তেনেধৰণে এইটো যদি কৰাৰ সময়ত আপুনি মানুহগৰাকী টান হৈ পেলাই গোটেই তলৰ অংশখিনি টান কৰি দিছে তেওঁলোকেও স্পেকুলামটো সোমাবলৈ জোৰ কৰিব লাগিব আপুনিও ভয় খাই পেলাই বেছিকৈ কষ্ট পাব আৰু ডিছকমফৰ্ট লেভেল বা পেইন বুলিও কিছুমানে তেতিয়া কমপ্লেইন কৰে কিন্তু আদাৰৱাইজ এইটো খুবেই সৰু প্ৰচিডিউৰ 5 মিনিটো নালাগে কৰোঁতে আৰু ফটকে হৈ যায় চাৰ্ভাইকেল কেঞ্চাৰটো এটা অতি শ্ল' গ্ৰ'য়িং কেঞ্চাৰ প্ৰথম অৱস্থাত মই আপোনাক আগতে ক'লোঁ সাধাৰণতে ইমান বেছি চিমটমছ দেখাই পোৱা নাযায় গতিকে যেতিয়া চিমটমছ দেখা দিয়ে তেতিয়ালৈকে ৰখিবলৈ কৰা যাওঁতে বহুতখিনি বেমাৰটো আগবাঢ়ি যায় আৰু বহুত মহিলাই মৃত্যু সাৱটি ল'ব লাগে গতিকে এই ক্ষেত্ৰত চাৰ্ভাইকেল কেঞ্চাৰ স্ক্ৰিনিং যিটোৱে আমাৰ সময়তকৈ বহুত আগতেই গম পাই দিয়ে যে কিবা এবনৰ্মেল চেলছ আহি গৈছে চাৰ্ভিক্সত গতিকে এইটো নকৰাটো কোনো প্ৰশ্নই নুঠে কল্পনা কৰক আপুনি এটা ৰাস্তাদি গৈ আছে হঠাৎ আপোনাৰ দবাপিটা বৰষুণ আহিলে আপোনাৰ হাতত যদি ছাতি এটা থাকে তেনেহ'লে সেই দবাপিটা বৰষুণৰ মাজতো আপুনি নিজৰ কাৰণে এটুকুৰা শুকান ঠাই উলিয়াই ল'ব পাৰে গতিকে এই টেষ্টটো তেনেকুৱা ধৰণৰে চাৰ্ভাইকেল কেঞ্চাৰ ৰূপী দবাপিটা বৰষুণত আপোনাক ছাতিৰ নিচিনা সুৰক্ষিত কৰি শুকান কৰি ৰাখিব আজিয়ে প্ৰতিশ্ৰুতিবদ্ধ হওক যে এই টেষ্টটো আপোনালোকে কৰিবই আৰু নিজকে চাৰ্ভাইকেল কেঞ্চাৰৰ নিচিনা মাৰাত্মক বেমাৰৰ পৰা
বচাই ৰাখিব। এইখিনি কৈয়ে আজিলৈ আহোঁ। আগলৈ আৰু এনেকুৱা ধৰণৰ টপিক লৈ পেলাই আপোনালোকৰ মাজত আহিম। নমস্কাৰ।